নমস্কাৰ। আজি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়তনিক অনুষ্ঠানটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ ডাঙৰীয়া। তেখেতৰ লগত আজি আমি আলোচনা কৰিম তুলনামূলক সাহিত্যৰ অধ্যয়ন এটি পৰিচয়। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ছাৰ। এতিয়া আৰম্ভণিতে মোৰ মনত এটা প্ৰশ্ন জাগিছে, আমি তুলনামূলক সাহিত্য মানে কি? আমি কম বেছি পৰিমাণে সকলোৱে জানো তুলনামূলক, তুলনা হৈছে কোনোবা এটা বিশেষ বিষয়ৰ লগত অন্য এটা বিষয়ৰ তুলনা, আৰু বস্তুটো একেই হ'ব লাগিব। ধৰি লওক গল্পৰ লগত গল্পৰ তুলনা, উপন্যাসৰ লগত উপন্যাসৰ তুলনা, কবিতাৰ লগত কবিতাৰ তুলনা, খালি বিষয়টো হৈছে হয়তো একেটা ভাষাৰ সাহিত্য হ'ব লাগিব, একে সমসাময়িক সাহিত্যিক হ'ব লাগিব, বা একে সময়ৰ অসমীয়া সাহিত্যৰ এজন সাহিত্যিক আৰু বাংলা ভাষা বা অন্য ভাৰতীয় ভাষাৰ সাহিত্যিক। এতিয়া তুলনামূলক সাহিত্যৰ অধ্যয়ন বুলি ক'লে মাত্ৰ ইয়াতেই সীমিত নে ইয়াৰ লগত আৰু অন্য বহুত বিষয় জড়িত হৈ আছে, আৰু তাৰ সেই অধ্যয়নৰ কি কি দিশত আমি গুৰুত্ব দিব লাগিব? আচলতে তুলনামূলক সাহিত্য বুলি ক'লে আমাৰ পৰম্পৰাগত যিটো তুলনা, হয়, সেই তুলনা আৰু তুলনামূলক সাহিত্য দুয়োটা বেলেগ বস্তু। হয়, তুলনামূলক সাহিত্য কোনো ধৰণৰ সাহিত্য নহয়, ই সাহিত্য অধ্যয়নৰ এটা পদ্ধতি মাথোন, আৰু এই পদ্ধতি এটা আন্তঃসাহিত্যিক অধ্যয়নৰ যোগেদি সম্পন্ন কৰা হয়। অৰ্থাৎ সাহিত্যৰ অন্তৰালত লুকাই থকা ভাষাতত্ব, সমাজতত্ব, মনস্তত্ব আৰু সমাজ বিজ্ঞানৰ যিবিলাক দিশ আছে, ভূগোল বিজ্ঞান, নৃতত্ব বা এন্থ্ৰপলজি, এনেধৰণৰ সকলোবিলাক দিশ সাহিত্যত কেনেধৰণে সোমাই আছে সেইবিলাকৰ পুংখানুপুংখ বিচাৰ কৰি সাহিত্যিকগৰাকীয়ে সমাজ সম্পৰ্কীয় সচেতনতাৰ পৰিচয় কেনেধৰণে সাহিত্যৰ মাজেৰে দিছে তাক মূল্যায়ন কৰা, অৰ্থাৎ সাহিত্যৰ সৰ্বাংগীন মূল্যায়নেই হৈছে তুলনামূলক সাহিত্যৰ মূল লক্ষ্য। ইয়াত যে একেটাই ভাষা হ'ব লাগিব, একে সময়ৰ লেখক হ'ব লাগিব তেনেকুৱা কথা নাই। আমি শ্বেক্সপিয়াৰৰ লগত কালিদাসৰ তুলনা কৰিব পাৰোঁ, বা বৰ্তমান সময়ৰ কোনোবা এখন মহৎ গ্ৰন্থৰ লগত আজিৰ পৰা 1000 বছৰ আগৰ কোনোবা এখন গ্ৰন্থৰ তুলনা কৰিব পাৰোঁ। উদাহৰণস্বৰূপে আমি চৰ্যাগীতৰ লগত বৰগীতৰ তুলনা কৰিব পাৰোঁ, বৰগীতৰ লগত আকৌ মৌখিক সাহিত্য হিচাপে দেহবিচাৰ গীত, টোকাৰী গীতৰ বা চিয়া গীতৰ তুলনা কৰিব পাৰোঁ। যদি আমি তুলনাটো ইয়াৰ থিমৰ আধাৰত কৰোঁ, অৰ্থাৎ ইয়াৰ বিষয়বস্তুৰ আধাৰত কৰোঁ, তুলনামূলক সাহিত্যৰ অধ্যয়নৰ ক্ষেত্ৰত বহুকেইটা পদ্ধতি আছে। থিমেটিক বা বিষয়সাৰ সম্পৰ্কীয় যিটো অধ্যয়ন, তাত যদি আমি প্ৰেম বিষয়টোক লওঁ, প্ৰেম বিষয়টোক লওঁতে আমি দেখিম যে অভিজ্ঞান শকুন্তলমত এটা চিৰন্তন মানৱীয় প্ৰেমৰ কাহিনী মহাভাৰতৰ যুগতে লিপিবদ্ধ হৈছে, বা মহাভাৰতৰ সেই কাহিনীৰ আধাৰত শ্বেক্সপিয়াৰ, আমাৰ মহাকবি কালিদাসে অভিজ্ঞান শকুন্তলম নামৰ এখন বিখ্যাত নাটক ৰচনা কৰিছিলে। এই নাটকখনৰ ক্ষেত্ৰত সমালোচকসকলে ইয়াৰ চতুৰ্থ অংকটোক সকলোতকৈ বিখ্যাত বুলি কৈছে। ইয়াৰ কাৰণ যিয়ে নহওক, তেওঁলোকে কৈছে যে কাব্যেষু নাটকং ৰম্যম তত্ৰা ৰম্যা শকুন্তলা তত্ৰোপি চতুৰ্থাংক য়ত্ৰ শ্লোক চতুষ্টয়ম। এই চতুৰ্থ অংক আৰু তাৰ অন্তৰ্গত 4টা শ্লোকৰ কথা কৈছে। সেই 4টা শ্লোকতনো কি আছিল? আচলতে কন্যামুনিয়ে তেওঁৰ তোলনীয়া কন্যাক পতিগৃহলৈ গৈ কেনেধৰণৰ আচৰণ কৰিব লাগিব সেইখিনি কথাই কৈছিলে। সেই কথাখিনি যদি আমি অসমীয়া লোকগীতলৈ যাওঁ, বিয়ানামলৈ যাওঁ, বিয়ানামতো আমি আমাৰ ছোৱালীজনীক উপদেশ দিওঁ, আনিবই লাগিব দূৰণিৰ পানী, ল'বই যে লাগিব ওৰণি টানি, কৰিবই লাগিব সকলো কাম, ৰাখিবই লাগিব বংশৰ নাম। সেইখিনিতকৈ কালিদাসে সেই 1000 বছৰ কি 4000 বা 5000 বছৰ আগতে দিয়া উপদেশখিনি কোনো পৃথক নহয়। অৰ্থাৎ মহাভাৰতৰ যুগৰ পৰা আজিলৈকে আমাৰ ভাৰতীয় সমাজত এনে কিছুমান ৰীতি নীতি পৰম্পৰা আছে যিবিলাক সৰ্বজন স্বীকৃত, যুগৰ অনুকূলে আমি সেইবিলাক মাথোন সজাই লওঁ। দ্বিতীয় কথা হ'ল কি, একেখিনি বিষয়বস্তুক লৈ তাৰ ৰচনা ৰীতি পৃথক পৃথক হ'ব পাৰে, আৰু তুলনামূলক সাহিত্যত যে সদায়েই একেটাই বস্তু হ'ব লাগিব, একেটাই জেনাৰ হ'ব লাগিব, অৰ্থাৎ কবিতা হ'লে কবিতা, গল্প হ'লে গল্প, নাটক হ'লে নাটক, উপন্যাস হ'লে উপন্যাস, তেনেকুৱা কথা নহয়। আমি মহাকাব্যৰ লগতো কাব্যৰ তুলনা কৰিব পাৰোঁ, কাব্যৰ লগত নাটকৰ তুলনা কৰিব পাৰোঁ, যদি তাৰ কিছুমান বস্তু একে হয়, মিল থাকে। সেই মিলবিলাক হ'ব লাগিব সাৰ্বজনীন, কিন্তু সাৰ্বজনীন, বিশ্বজনীন। মই যেনেকৈ ক'লোঁ কালিদাসৰ শকুন্তলাৰ লগত
আমি শেক্সপিয়ৰ দ্য টেম্পেষ্টৰ তুলনা কৰিব পাৰোঁ, ৰোমিঅ' জুলিয়েটৰ তুলনা কৰিব পাৰোঁ, বা লাইলা মজনুৰ তুলনা কৰিব পাৰোঁ। এইবিলাক বিশ্ব সাহিত্যৰ অমৰ প্ৰেমৰ কাহিনী, গতিকে তাত সেই সাৰ্বজনীন বা বিশ্বজনীন প্ৰেমেহে প্ৰাধান্য লাভ কৰিছে, গতিকে সেইটো হৈছে তাৰ মূল থিম। ঠিক তেনেকৈ আমি যদি আমি শংকৰদেৱৰ কথা কওঁ, শংকৰদেৱে ৰাসক্ৰিয়াৰ ঘটনাটোক লৈ বিভিন্ন ঠাইত বিভিন্ন সাহিত্যৰ সৃষ্টি কৰিছে। এটা নাটকৰ ৰূপ দিছে কেলিগোপালক, ৰাসক্ৰিয়া বুলি এটা কাহিনী জনসাধাৰণৰ বোধগম্যৰ ৰূপত তাক সজাই তুলিছে, আৰু যেতিয়া ভাগৱতৰ অনুবাদ কৰিছে দশম স্কন্ধ ভাগৱততো তাৰ এটা ৰূপ দিছে। এই আটাইকেইটা ৰূপৰ মূল বস্তুটো একেই, কিন্তু জেনাৰ হিচাপে এইবিলাক বেলেগ বেলেগ, এঠাইত হৈছে কাব্য, এঠাইত হৈছে নাটক, এঠাইত হৈছে এটা মানে অনুদিত ৰূপ, যদিও কাব্য তথাপি ই এটা অনুদিত ৰূপ, কিন্তু সেই অনুদিত ৰূপতকৈ আমাৰ ৰাসক্ৰিয়াটো অলপ বেলেগ। ৰাসক্ৰিয়া প্ৰত্যক্ষভাৱে অনুবাদ নহয়, কিন্তু তাৰ মূল কথাখিনি তাতে আছে। ঠিক তেনেকৈ সেই ৰাসক্ৰিয়াত যিখিনি কথা আছে কেলিগোপাল নাটকখনতো সেইখিনি কথা আছে, অথচ উপস্থাপন ৰীতি বেলেগ, তাৰ বিষয়বস্তু বেলেগ, চৰিত্ৰ বেলেগ। ঠিক তেনেকৈ ৰুক্মিণীহৰণ কাব্য আৰু ৰুক্মিণীহৰণ নাটকৰ বিষয়বস্তু একেই, কিন্তু উপস্থাপন ৰীতি বেলেগ, আৰু তাত নাটকীয় প্ৰয়োজনত আৰু কাব্যৰ প্ৰয়োজনত বেলেগ বেলেগ ধৰণে উপস্থাপন কৰা হৈছে। দ্বিতীয় কথা হ'ল সেইবিলাকৰ যিবিলাক মূল হৰিবংশ, বিষ্ণুপুৰাণ, তাৰ পৰা কাহিনীবিলাক 50-50 বা 60-40কৈ শংকৰদেৱে লৈ আহিছে, আহি পেলাই ইয়াত এটা নতুন ৰূপ দিছে। গতিকে তেনেধৰণে আমি সাহিত্যৰ, তুলনামূলক সাহিত্যৰ অধ্যয়ন কৰোঁতে ইয়াৰ মূল উৎসৰ যদি আমি সন্ধান কৰোঁ, তেতিয়াও ইয়াৰ বস্তুবিলাক বেলেগ হয়। দ্বিতীয় কথা হ'ল কি, যদি আমাৰ আমি সাহিত্যৰ মাজত অন্তৰ্নিহিত যিটো বিশ্বজনীনতা, সাৰ্বজনীনতা, সেইটোৰ অধ্যয়ন কৰোঁ, তেতিয়া দেখিবলৈ পাওঁ আমাৰ কিছুমান গল্প আছে, যেনেকৈ আমাৰ আব্দুল মালিকৰ যীশুখ্ৰীষ্টৰ ছবি, তাত পিতৃ আৰু কন্যাৰ মাজত যিটো সম্পৰ্ক, সেই সম্পৰ্কটোক এটা সাৰ্বজনীন ৰূপ দিয়া হৈছে, যেনেকৈ কাবুলিৱালাত দিছে ৰবীন্দ্ৰনাথ ঠাকুৰে। কাবুলিৱালাজন আফগানিস্তানৰ পৰা আহি ভাৰতবৰ্ষৰ বংগদেশত নিজৰ ব্যৱসায় কৰি আছিলে, তেওঁ তাতে বহুদিনৰ আগতে নিজৰ কণমানি ছোৱালী, 5 বছৰীয়া ছোৱালী এজনী কেৰি আহিছিলে। তেওঁ ইয়াত আহি পেলাই ব্যৱসায় বাণিজ্য কৰি টকা পইচা নুঠাৰ কাৰণে ইয়াতে থাকিব লগা হ'ল। এদিন ঘটনাক্ৰমে তেওঁ জেললৈ যাব লগা হ'ল। এই জেললৈ যোৱাৰ আগতে তেওঁৰ জীয়েকৰ সমবয়সীয়া মিনি নামৰ এজনী ছোৱালীৰ লগত তেওঁ এটা সম্পৰ্ক গঢ় লৈ উঠিছিলে। সেই সম্পৰ্কৰ কাৰণে তেওঁলোকৰ মাজত যিটো আদান প্ৰদান বা বিনিময় হৈছিলে, সেইটো আছিলে পিতৃ আৰু কন্যাৰ মাজত থকা সম্পৰ্কৰ দৰে। হঠাতে এটা এক্সিডেণ্টত সেই কাবুলিৱালাজন জেললৈ যাবলগীয়া হ'ল। জেলৰ পৰা মুক্ত হৈ যেতিয়া আহিছে, তেতিয়া তেওঁ আকৌ সেই ছোৱালীজনীৰ খবৰ ল'ব আহিছে। যিদিনা খবৰ ল'ব আহিছে তেতিয়া সেই ছোৱালীজনীৰ বিয়া, গতিকে বিয়াৰ সময়ত এজন অপৰাধীক মানে ছোৱালীজনীক সাক্ষাৎ কৰিবলৈ দিবলৈ দেউতাকৰ মন নাছিল। কিন্তু যেতিয়া আচল ৰহস্যটো বুজিলে যে কাবুলিৱালাজনে আচলতে সেই মিনি বুলি ছোৱালীজনীৰ প্ৰতি উপজা প্ৰেমটো এটা সাৰ্বজনীন প্ৰেম, সেইটো কেনেকুৱা যে এগৰাকী পিতাকে তেওঁৰ নিজৰ জীয়েকৰ প্ৰতি থকা যি আন্তৰিক প্ৰেম, সেই প্ৰেমৰ বশৱৰ্তী হৈহে তেওঁ ইয়ালৈ আহিছে, কিয়নো তেওঁৰ জীয়েকজনো সেই একে বয়সৰ, ইমান দিন তেওঁ জীয়েকক দেখা নাই, গতিকে জীয়েকৰ প্ৰতি মৰমত তেওঁ মিনিক চাবলৈ আহিছে। আৰু তাৰপিছত তেওঁ জুলুঙাত লৈ ফুৰা জীয়েকৰ এটা হাতৰ চাপ দেখুৱাইছে যে এইটো চাপ, এইটো মোৰ সৰু ছোৱালীৰ হাতৰ চাপ, মই তাতে এৰি থৈ আহিছিলোঁ আৰু তাইক চাবৰ কাৰণে মই তাইৰ হাতৰ চাপটোকে চাওঁ। দুখীয়া মানুহ, ব্যৱসায়ী মানুহ, আৰু সেই সময়ত তেনেকুৱা বেলেগ ফটো চটো লোৱাৰ ব্যৱস্থা নাছিলে, তেওঁ তেনেধৰণে কৰিছিলে। এতিয়া এই মিনিৰ দেউতাকে এতিয়া বুজি পালে যে এই মানুহজন সাধাৰণ মানুহ নহয়, সেইজন এজন পিতৃ যাৰ কন্যা আছে সুদূৰ আফগানিস্তানত, অথচ তেওঁ পিতৃ হৃদয়ে হাহাকাৰ কৰিছে এই মিনি নামৰ সমবয়সীয়া ছোৱালীজনীক দেখি। তেনেধৰণেই আমাৰ আব্দুল মালিকৰ যিটো যীশুখ্ৰীষ্টৰ ছবি, যীশুখ্ৰীষ্টৰ ছবিটো খুপী আৰু ৰূপী নামৰ দুজনী ছোৱালীৰ প্ৰতি যিটো এজন বিদেশী চিপাহীৰ যি স্নেহ জাগিছিলে, সেই স্নেহো তেনেকুৱা সাৰ্বজনীন, কাৰণ তেওঁ বিশ্বযুদ্ধৰ সময়ত বিভিন্ন দেশ পৰিভ্ৰমণ কৰি আহি নিজৰ জীয়েক দেইজীহঁতৰ সমবয়সৰ খুপী আৰু ৰূপী নামৰ এই দুজনী ছোৱালীক দেখি পেলাই তেওঁলোকক লজেঞ্চ আছিছিলে, আৰু সেইকাৰণে মানে সিহঁতৰ দেউতাহঁতে ভয় খাইছিলে, ভাবিছিলে যে এই গোড়া চেপাহীজন
তেওঁ ইহঁতৰ কিবা অপকাৰ কৰিব। কিন্তু পিছত যেতিয়া তেওঁ বুজাই ক'লে যে আচলতে মোৰো এনেকুৱা দুজনী ছোৱালী আছে, সিহঁত এতিয়া আছে নাই মই নাজানো, বিশ্বযুদ্ধৰ খাতিৰত এতিয়া মই 10-12 বছৰ এনেকৈ অনাই মানে ঘূৰি ফুৰিছোঁ, সিহঁত এনেকুৱাই আছিলে, সিহঁতৰ নিচিনা একেবাৰে তেওঁলোকৰ ৰূপ, তেওঁলোকৰ সৌন্দৰ্য সেইবিলাকৰ বৰ্ণনা দাঙি ধৰি, তেওঁলোকৰ চুলি কেনেকুৱা, নাক কেনেকুৱা বৰ্ণনা দাঙি ধৰি দেউতাকে একেবাৰে আকুলভাৱে যেতিয়া কৈছে, তেতিয়া সেই ছোৱালী দুজনীৰ মাকেও তেনেধৰণে ভাবিছে। তাৰপিছত তেওঁ পকেটৰ পৰা এখন ফটো উলিয়াই দিছে, ফটোখনত সেই গুড়া চিপাহীজনৰ কাষত তেওঁৰ ছোৱালী দুজনী আছে। সেই ফটোখন এই খুপিয়াৰ ৰূপীহঁতৰ মাকহঁতে দেখি পেলাই ভাবিছিলে মানে যীশুখ্ৰীষ্টৰ ছবি বুলি, সেইধৰণে গল্পটো সেই হৈছে, কিন্তু আচলতে দেউতাক আৰু জীয়েকহঁতৰ ছবি। যি নহওক, তেনেধৰণৰ কিছুমান কথা থাকে। ঠিক তেনেকৈ হিন্দী সাহিত্যত আমি দেখিবলৈ পাওঁ, এগৰাকী বিখ্যাত সাহিত্যিক আছিলে, তেওঁ মাত্ৰ 3টা গল্প লিখিছিলে, চন্দ্ৰধৰ শৰ্মা গুলেৰী বুলি, তেওঁ 3টা গল্প লিখি কিন্তু হিন্দী সাহিত্যত বিখ্যাত হৈ গৈছিলে। অসমীয়া সাহিত্যতে এজন গল্পকাৰ আছে, তেওঁৰ কথা বহুততে আলোচনা নকৰে, তেওঁ হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা, তেওঁ মাত্ৰ 9টা গল্প লিখিছিলে। সেই 9টা গল্পৰ ভিতৰত যুঁজাৰু বুলি এটা গল্প আছে, যিটো যুদ্ধৰ পটভূমিত লিখা হৈছে। অসমীয়া সাহিত্যত যুদ্ধৰ পটভূমিত লিখা গল্প খুব কম, উপন্যাস 2 আছে কিন্তু গল্প খুব কম। তাৰ ভিতৰত কিন্তু যুঁজাৰুটো এটা অতি বিশিষ্ট গল্প, য'ত এটা সাৰ্বজনীন মানৱীয় প্ৰেমৰ কাহিনীয়ে প্ৰাধান্য লাভ কৰিছে। যুদ্ধৰ আগতেই এগৰাকী ছোৱালীক বিয়া কৰাব বুলি প্ৰতিশ্ৰুতি দি বিশ্বযুদ্ধৰ সময়ত তেওঁ ফ্ৰান্সত গুচি যাব লগা হৈছিলে, আৰু তাতেই তেওঁ বেলেগ এজনী ছোৱালীৰ প্ৰেমত পৰিছিলে, আৰু তাতেই যুদ্ধত তেওঁ আহত হৈ মৃত্যুবৰণ কৰিব লগা হৈছিলে। সেই ঘটনাখিনিৰ সৈতে আমি এই চন্দ্ৰধৰ শৰ্মা গুলেৰীৰ উষ্ণে কহাঠা গল্পটোৰ কিছুমান সাদৃশ্য দেখা পাওঁ। এই সাদৃশ্য কিন্তু সাৰ্বজনীন মানৱীয় প্ৰেমৰ ভিত্তিতহে। আৰু দ্বিতীয় কথা হ'ল, যুদ্ধৰ প্ৰথমত লেখা গল্প হিচাপে এইটো এটা শ্ৰেষ্ঠ গল্প। তৃতীয় কথা হ'ল, ইয়াত সেই সময়তে 1915 লেখা গল্প, এইটো 1915 চনত তেতিয়া সৰস্বতী বুলি এখন পত্ৰিকা আছিলে, তাত গল্পটো প্ৰকাশ হৈছিলে। আৰু তাতেই মানে আমাৰ চিনেমা বা কথাছবিৰ যিটো টেকনিক, সেইটো প্ৰয়োগ কৰা হৈছে। তাত কাহিনী বৰ্ণনাই লগে লগে আমি এখন ছবি চাই যাব পাৰোঁ, ঘটনাবিলাকৰ একোৱে চিনেমাৰ নিচিনাকৈ বৰ্ণনা কৰিছে। সেই বৰ্ণনাটো আমি জ্যোতিপ্ৰসাদৰ ৰচনাত পাওঁ, গল্পত পাওঁ। কিন্তু জ্যোতিপ্ৰসাদৰ গল্পৰ বিষয়ে কিন্তু তেনেকৈ আমাৰ দৃষ্টিত বিশেষ আলোচনা আমি দেখা নাই। জ্যোতিপ্ৰসাদৰ প্ৰবন্ধসমূহৰ আলোচনা আছে, জ্যোতিপ্ৰসাদে মাত্ৰ 9টা গল্প লিখিছিলে। 9টা গল্পৰ ভিতৰত যুঁজাৰুটো এটা বিখ্যাত গল্প, তাৰ বাহিৰেও সন্তৰা, বগীতৰা, সন্ত্ৰী অভিমান, পত্নতাত্বিকৰ কলাঘুমতি, এনেধৰণে কেইবাটাও গল্প আছে। আটাইবিলাক গল্পই মানে যথেষ্ট মানে চিত্তাকৰ্ষক। তেওঁ গল্পকাৰ হিচাপে যুঁজাৰু গল্পটোত একেবাৰে প্ৰাণ ঢালি দিছে। তাত মানে এনা নামৰ এগৰাকী ছোৱালীৰ সৈতে আমাৰ গল্পৰ নায়কৰ যিটো বিৰহু, তেওঁৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কই সাৰ্বজনীন এটা আবেদন এইকাৰণে দিছে যে দুয়োখন দেশৰ প্ৰাকৃতিক আৰু মানৱীয় যিবিলাক পৰিৱেশ, সেইবিলাকৰ কথা বৰ্ণনা কৰিছে, আৰু লগে লগে তেওঁলোকৰ অন্তৰৰ যিবিলাক অনুভূতি, দুইজনৰ গাৰ বৰণ বেলেগ, ভাষা বেলেগ, অথচ দুইজনৰ মাজত উদ্ভৱ হোৱা মানৱীয় প্ৰেম কিন্তু অবিচ্ছিন্ন, যাৰ কাৰণে ইজনে সিজনৰ কাৰণে সৰ্বস্ব ত্যাগ কৰিবলৈ আগবাঢ়ি আহিছে, তেনেধৰণৰ কথা। তেনেকুৱা বহুত কথা আছে, কিন্তু কথা হৈছে কি, তুলনামূলক সাহিত্যৰ ক্ষেত্ৰত আমি কেতিয়াবা ৰচনা ৰীতিৰ অধ্যয়ন কৰিব পাৰোঁ। আমি শংকৰদেৱক অসমৰ শ্বেক্সপিয়াৰ বুলি কওঁ, আচলতে বস্তুটো উল্টা বুলি এইকাৰণে কৈছোঁ যে অসমৰ শ্বেক্সপিয়াৰ বুলি কোৱাৰ আগতে শ্বেক্সপিয়াৰ জন্মই হোৱা নাই যেতিয়া শংকৰদেৱৰ জন্ম হৈছিলে। শংকৰদেৱৰ জন্মৰ ঠিক 100 বছৰ পিছতহে শ্বেক্সপিয়াৰ জন্ম হৈছে। গতিকে আমি অথচ ইংৰাজজনক বেছি প্ৰাধান্য দি আমাৰজনক আমি কম প্ৰাধান্য দিয়া যেন লাগে, যদি আমি তেওঁক অসমৰ শ্বেক্সপিয়াৰ বুলি কওঁ। কাৰণটো কিয়, এনেকুৱা কিয় হয়? শংকৰদেৱ এনেগৰাকী ব্যক্তি আছিলে যি মধ্যযুগত বিভিন্ন প্ৰতিবন্ধকতাক চেৰাই অসমৰ থলুৱা সংস্কৃতিক এটা সাৰ্বজনীন ৰূপ দিছিলে। পুতলা নাচ, ঢুলীয়া নাচ, দেওধনী, ওজাপালি এইবিলাকৰ বুকুৰ পৰা সংস্কৃত নাটকৰ কাঢ়ি হিচাপে লৈ, আৰু সেই সময়ত তেওঁ দেহ ভ্ৰমণ কৰি পোৱা যি অভিজ্ঞতা, যক্ষগান, কুশান গান, কুট্টু, পাঠকম, বিথি, সেইবিলাকৰ পৰা কিছুমান উপাদান আনি অংকীয়া নাটকক এনেধৰণে গঢ় দিছিলে যিটো আছিলে পৰীক্ষামূলক। অৰ্থাৎ অংকীয়া নাটক সকলোৱে বুজিছিলে, অংকীয়া নাটকৰ ভাষাটোও বৰ কমে বেলেগ আছিলে।
সেই ভাষাটো কিন্তু সকলোৱে বুজিছিলে। উত্তৰ পূব ভাৰতৰ সেই সময়ৰ কথিত ভাষা আছিলে, অংকীয়ানাত যিটো ভাষা লিখা হৈছিলে সেইটো আছিলে সেই সময়ৰ উত্তৰ পূব ভাৰতৰ কথিত ভাষা। কাৰণ শংকৰদেৱৰ সময়ত কোচবিহাৰ, জলপাইগুৰি, ৰংপুৰ, দিনাজপুৰ, শ্ৰীহত্ত এই সকলোবিলাক পুৰণি কামৰূপৰ অন্তৰ্গত আছিলে। পুৰণি কামৰূপৰ উপনিৱেশ হিচাপে কোচ ৰাজ্য আৰু কমতা ৰাজ্য আছিলে। সেই দুয়োখন ৰাজ্য তিস্তা নদীলৈকে এইখিনি পুৰণি কামৰূপৰ অন্তৰ্গত আছিলে আৰু এইখিনিত এটা সাৰ্বজনীন ভাষা চলিছিলে। এই সাৰ্বজনীন ভাষাটোতেই শংকৰদেৱে নাটক ৰচনা কৰিছিলে আৰু সেই তেওঁ সেইকাৰণে কোচবিহাৰত থাকি নাটক ৰচনা কৰোঁতেও সেই নাটক আমাৰ অসমতো অভিনয় হৈছিলে, অন্যান্য ঠাইতো অভিনয় হৈছিলে আৰু সকলোৱে বুজি পাইছিলে। ইয়াৰ মূল কাৰণটো হৈছে কি, যে জনসাধাৰণৰ ভাষাক তেওঁ নাট্যৰূপ দিছিলে, জনসাধাৰণৰ কথিত ভাষা আছিলে সেইটো, আৰু সেইকাৰণেই সি জনসাধাৰণৰ কাৰণে বেছি গ্ৰহণযোগ্য আছিলে। দ্বিতীয় কথা হ'ল, তেওঁ জনসাধাৰণৰ কাষ চাপি যাবৰ কাৰণে আৰু কেইটামান মাধ্যম লৈছিলে। এটা হ'ল গীত, বৰগীতবিলাক, আনটো হ'ল নাটক, অংকীয়া নাটকবিলাক। আৰু জনসাধাৰণক একত্ৰিত কৰিবৰ কাৰণে তেওঁ আৰু কিছুমান টেকনিক ব্যৱহাৰ কৰিছিলে। সত্ৰ পাতিছিলে, নামঘৰ পাতিছিলে আৰু তাত জনসাধাৰণক একত্ৰিত কৰি ধৰ্মৰ কথা আলোচনা কৰিছিলে। আৰু তেওঁ যিটো ধৰ্মৰ কথা আলোচনা কৰিছিলে তাত কোনো গোড়ামি নাছিলে। তেওঁ দেখুৱাইছিলে যে ভাৰতবৰ্ষত অতি প্ৰাচীনকালৰ পৰা যিটো সনাতন হিন্দু ধৰ্ম আছে সেই হিন্দু ধৰ্মকে ইয়াত উপস্থাপন কৰা হৈছে। আৰু ইয়াৰ আগলৈকে যিবিলাক শাক্ত সভ্য বা অন্যান্য পন্থা আছিলে বা ইয়াৰ পূৰ্বতো যিটো বৈষ্ণৱ পন্থা আছিল সেইটোতকৈ এইটো অকণমান বেলেগ, এইকাৰণেই যে ইয়াত ভাৰতৰ বিভিন্ন ঠাইৰ বিভিন্ন ৰূপ আনি একত্ৰিত কৰা হৈছে। যেনেকৈ পুৰণি যিটো বৈষ্ণৱ ধৰ্ম আছিলে তাত তান্ত্ৰিকতাৰ প্ৰাধান্য আছিলে, কিন্তু শংকৰদেৱৰ সময়ৰ বৈষ্ণৱ ধৰ্মত তান্ত্ৰিকতাক প্ৰাধান্য দিয়া হোৱা নাই, ইয়াত খালি একশৰণ নাম ধৰ্মক প্ৰাধান্য দিয়া হৈছে। আৰু এই একশৰণ নাম ধৰ্মৰ সৈতে আকৌ ইছলাম ধৰ্মৰো সম্পৰ্ক আছে, কাৰণ ইছলাম ধৰ্মত কি কৰা হয়, এজন ঈশ্বৰক বিশ্বাস কৰা হয়। ঠিক তেনেকৈ খ্ৰীষ্টান ধৰ্মৰ সম্পৰ্ক আছে, তাতো এজন ঈশ্বৰকে বিশ্বাস কৰা হয়। শংকৰদেৱে কি কৰিছে, অকল কৃষ্ণকে বিশ্বাস কৰিবলৈ দিছে, কিন্তু সেই সময়ত নানা দেৱ দেৱীৰ পূজা পাতল অসমত চলিছিলে আৰু সেইকাৰণেই যিসকলে অন্যান্য দেৱ দেৱীৰ আৰাধনা কৰিছিলে তেওঁলোকে শংকৰদেৱৰ বিৰোধিতা কৰিছিলে। আৰু বিৰোধিতা কৰাৰ পিছতো কিন্তু শংকৰদেৱে তাক কি কৰিছিলে, প্ৰত্যাহ্বান হিচাপে লৈ জনসাধাৰণক বিশ্বাসত লৈ আস্থাত লৈ সেই ধৰ্মটো এনেকুৱা এটা সাৰ্বজনীন ৰূপ দিছিলে যাৰ কাৰণে সেই ধৰ্ম আজিও অসমীয়াৰ মাজত আছে। দ্বিতীয় কথা হ'ল, তেওঁ কিছুমান সাৰ্বজনীন সাহিত্যৰ সৃষ্টি কৰিছিলে। শংকৰদেৱৰ সাহিত্যক এইকাৰণে সাৰ্বজনীন বুলি কোৱা হৈছে যে আজি 500 বছৰ আগতেই তেওঁ সৃষ্টি কৰি থৈ যোৱা সেই সাহিত্য অসমৰ সত্ৰ নামঘৰতেই নহয়, অসমৰ যিমানবিলাক স্কুল কলেজ আছে তাৰ লাইব্ৰেৰীতেই নহয়, অসমৰ প্ৰতিঘৰ মানুহৰ যিবিলাক উপাসনাৰ থলী আছে তাতো কীৰ্তন, নামঘোষা ইত্যাদি গ্ৰন্থবিলাক সংৰক্ষিত হৈ আছে। আৰু তাতোকৈ ডাঙৰ কথা হ'ল, ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৰে হৃদয়ত কীৰ্তন, নামঘোষা এইবিলাকৰ পদবিলাক এতিয়াও সঞ্জীৱিত হৈ আছে আৰু সেইকাৰণেই সেইবিলাকক আমি সাৰ্বজনীন সাহিত্য বুলি কৈছোঁ। আৰু তুলনামূলক সাহিত্য অধ্যয়নৰ ক্ষেত্ৰত ছাৰ্ভাইভেল ষ্টাডিটো এটা গুৰুত্বপূৰ্ণ বস্তু, অৰ্থাৎ এইটো এটা বৈজ্ঞানিক কথা যে ডাৰউইনে কৈছিলে ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট, সাহিত্যৰ ভিতৰত যদি তিষ্ঠি থাকিব লাগে, প্ৰতিযোগিতাৰ বজাৰত যদি তিষ্ঠি থাকিব লাগে তেতিয়া ই ফিট হ'ব লাগিব। এতিয়া হীৰেণ ভট্টৰ কবিতা যেনেকৈ ছাৰ্ভাইভ কৰি আছে, তেওঁৰ মৃত্যুৰ 4 বছৰ পাৰ হৈ গ'ল, বা নিৰ্মল প্ৰভাৰ গীতবিলাক এতিয়াও ছাৰ্ভাইভ কৰি আছে, কিহৰ কাৰণে, যে তাৰ সৈতে অসমৰ মাটি, পানী, বায়ুৰ সম্পৰ্ক আছে। কমলানন্দৰ গীতবিলাক বা পুৰুষোত্তমৰ এই সৃষ্টিবিলাক কিয় মাৰ যোৱা নাই, বা ভূপেন হাজৰিকাৰ গীতবিলাক কি, সেইবিলাকত অসমীয়া মাটিৰ সম্পৰ্ক আছে, অসমীয়া তেজৰ সম্পৰ্ক আছে। গতিকে যিবিলাক সাহিত্যই তাৰ সাৰ্বজনীনতাৰ যোগেদি, বিশ্বজনীনতাৰ যোগেদি, মানৱতাৰ যোগেদি সৰ্বসাধাৰণৰ হৃদয় স্পৰ্শ কৰিব পাৰে আৰু যুগ যুগ ধৰি কাল নিৰৱধি ই জনসাধাৰণৰ প্ৰাণত অনুভূতিৰ সঞ্চাৰ কৰিব পাৰে, সেইবিলাক সাহিত্যহে যুগজয়ী হ'ব পাৰে। সাহিত্যৰ ক্ষেত্ৰত ভাষাৰ প্ৰশ্ন বৰ বেছি নাহে, এইকাৰণেই নাহে যে ৰবীন্দ্ৰনাথে বাংলা ভাষাত সাহিত্য চৰ্চা কৰিছিলে, অথচ গীতাঞ্জলিৰ কাৰণে তেওঁ বিশ্বকবিৰূপে স্বীকৃতি লাভ কৰিছিলে, তেওঁ নোবেল বঁটাও পাইছিলে 1913 চনত। ভাৰতবৰ্ষৰ তেওঁ প্ৰথম সাহিত্য নোবেল বঁটা পোৱা মানুহ, কিন্তু তেওঁ বাংলা ভাষাতহে কাব্য চৰ্চা কৰিছিলে। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই অসমীয়া ভাষাত, মামণি ৰয়ছম গোস্বামীয়ে অসমীয়া ভাষাত সাহিত্য ৰচনা কৰিও জ্ঞানপীঠ বঁটা পাইছিলে।
গতিকে ভাষাটো কোনো ধৰণৰ প্ৰতিবন্ধক হ'ব নোৱাৰে যদি তেওঁ কৰা সৃষ্টিৰ যোগেদি এটা সাৰ্বজনীনতা বা বিশ্বজনীনতা সৃষ্টি কৰিব পৰা যায়। সেই অৰ্থতেই ডিভাইন কমেডি বা অন্যান্য গ্ৰন্থবিলাকে আজিও সমগ্ৰ বিশ্বতেই প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। আবেদন সাৰ্বজনীন, এই টলষ্টয় বা দস্তয়েভস্কি, দান্তে এইবিলাক কেতিয়াও নমৰে। ঠিক তেনেকৈ আমাৰ বেজবৰুৱা, শংকৰদেৱ এইবিলাকৰ সৃষ্টি বা মাধৱদেৱৰ যিবিলাক সৃষ্টি সেইবিলাক অক্ষয় অব্যয় হৈ থাকিব, এইকাৰণেই যে তাত তেওঁলোকৰ সৃষ্টিশীলতা এনেধৰণে গভীৰভাৱে তেওঁলোকৰ মানসিকতাক, সৰ্বসাধাৰণৰ মানসিকতাক এক এটা সূক্ষ্মৰূপ প্ৰদানৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে। সেইকাৰণেই তেওঁলোকৰ সাহিত্য যুগজয়ী হৈছে, কালজয়ী হৈছে। গতিকে ছাৰ্ভাইভেলটো এটা ষ্টাডি। দ্বিতীয় কথা হ'ল ষ্টাইলিষ্টিক ষ্টাডি এটা আছে, ষ্টাইল, ৰচনাৰীতি। শ্বেক্সপিয়ৰে যিটো ষ্টাইলত নাটক ৰচনা কৰিছিলে বাণাচুৱে তেনেকৈ কৰা নাই। বাণাচুৱে যেনেকৈ কৰিছিলে মেটালিংকে কৰা নাই, মেটালিংকে যেনেকৈ কৰিছিলে অন্যান্য নাট্যকাৰে কৰা নাই, বা ব্ৰেকট বা বাদল চৰকাৰ বা অন্যান্যবিলাকে কৰা নাই। অথচ যুগৰ লগে লগে তাৰ শৈলীবিলাক চেঞ্জ হয়, সেইটো স্বীকাৰ কৰি এটা কথা ক'ব লাগিব যে সাহিত্যৰ মাজত এনে কিছুমান ৰীতি সোমাই থাকে যি ৰীতিয়ে যুগে যুগে মানুহক সন্মোহিত কৰি থাকে। এতিয়া জ্যোতিপ্ৰসাদৰ নাটকৰ যদি এটা আমি সংলাপ কওঁ, সেই নাটকখন আজিৰ পৰা 30 বছৰ আগত বা 50 বছৰ আগতো বা 100 বছৰ আগতো ৰচিত হ'ব পাৰে, সেইটো ডাঙৰ কথা নহয়। যেনেকৈ ৰূপালীম 60ৰ দশকত ৰচিত, আজি প্ৰায় 60 বছৰেই হ'ল, তাৰ ডাইলগ এটা ক'লে এতিয়াও আমাৰ ল'ৰাৰ পৰা বুঢ়ালৈ সকলোৰে প্ৰাণ স্পৰ্শ কৰি যায়। কিহৰ কাৰণে? যে তাত যিটো মানৱীয় দৃষ্টিভংগীৰ গভীৰতা সেইটো তাত সোমাই আছে। ৰূপালীমখনত যিবিলাক কথা আছে বা কাৰেঙলিগিৰিবিলাকত যিবিলাক সংলাপ আছে সেইবিলাক যথেষ্ট চিত্তাকৰ্ষক, চিন্তনীয়, যিবিলাকে দৰ্শক শ্ৰোতাসকলৰ মনত অনুভূতিৰ সঞ্চাৰ কৰিব পাৰে। ঠিক তেনেকৈ আমি কবিৰ ক্ষেত্ৰত হেম বৰুৱা, দেৱকান্ত বৰুৱা, তেনেকৈ সেই সময়ৰ যিখিনি আৰম্ভণি স্তৰৰ বা নৱকান্ত বৰুৱা, আৰম্ভণি স্তৰৰ আধুনিক যিসকল কবি সেইবিলাকক কেতিয়াও আমি পাহৰিব নোৱাৰোঁ। তেনেকৈ পাহৰিব নোৱাৰোঁ ৰোমান্টিক যুগৰ বেজবৰুৱা বা যতীন দৰা বা গণেশ গগৈ, তেওঁলোকৰ কবিতাবিলাক, সেইবিলাক আমাতকৈ যিবিলাক প্ৰবীণ সেই চামৰ যথেষ্ট আদৰ থকা বস্তু। আৰু আমাৰ চামে যদিও পিছৰবিলাক কবিতা অধ্যয়ন কৰিছে বা সাম্প্ৰতিক কাললৈকে যিবিলাক আমাৰ সাহিত্যৰ সৃষ্টি হৈ আছে তাৰ ভিতৰতো আমি কেইজনৰ বচা বচা কবিকহে আমি গুৰুত্ব দিওঁ। নাটকৰ ক্ষেত্ৰতো আমি তেনেকৈ কেইজনৰ বচা বচা নাট্যকাৰকহে গুৰুত্ব দিওঁ। এইকাৰণে যে সেই নাটকবিলাক বা সেই কবিতাবিলাক হৈছে পৰীক্ষামূলক, পৰীক্ষামূলক বুলি এইকাৰণেই কৈছোঁ যে পাশ্চাত্যৰ যিবিলাক কবি এলিয়ট, অডেন, স্পেণ্ডাৰ, হুইটমেন, পাবলো নেৰুদা এইবিলাক, এইবিলাকক অনুসৰণ কৰিয়ে আমাৰ নৱকান্ত বৰুৱা বা হেম বৰুৱা আদিয়ে কবিতা ৰচনা কৰিছিলে আৰু আজিও আজিৰ স্বামীও তেনেধৰণেই কবিতা ৰচনা কৰি আছে। কিন্তু তাৰ লগত তেওঁলোকে কি কৰিছে যে সাম্প্ৰতিক যিটো কাব্যধাৰা সেই কাব্যধাৰাটোৰ সৈতে সম্পৰ্ক ৰাখি তেওঁলোকে কবিতা ৰচনাত মনোনিৱেশ কৰিছে আৰু সেইকাৰণেই তেওঁলোকৰ কবিতাবিলাক এফালেদি পাশ্চাত্যৰ সাহিত্যৰ ধাৰা, আনফালেদি বংগীয় সাহিত্যৰ ধাৰা, এই দুয়োটা ধাৰাৰ মাজেদিহে অসমীয়া সাহিত্যই প্ৰকাশ আৰু বিকাশ লাভ কৰিছে। ৰোমান্টিক যুগৰ পৰাই আজিলৈকে আমি যেতিয়াই যোনফালেই নাচাওঁ আমি দেখিবলৈ পাম যে চন্দ্ৰপ্ৰসাদ শইকীয়া বা পৰৱৰ্তী কালৰ যিবিলাক ঔপন্যাসিক আছে এতিয়ালৈকে বা গল্পকাৰ আছে সেইবিলাকে কি কৰিছে, এফালেদি আমাৰ বংগীয় সাহিত্য চাইছে, আনফালেদি হিন্দী সাহিত্য চাইছে, উৰিয়া সাহিত্য চাইছে আৰু সেইবিলাকত যিটো ধাৰা আছে, ট্ৰেন আছে, সেই ট্ৰেন অনুসৰি সাহিত্য চৰ্চাত মনোনিৱেশ কৰিছে আৰু ফলত আমি ভাৰতবৰ্ষৰ বিভিন্ন ভাষাৰ সাহিত্যৰাজিৰ মাজত এটা সমিলমিল দেখা পাওঁ। এই সমিলমিলৰ মূলতে হৈছে যে এক্সপিৰিয়েঞ্চ, অভিজ্ঞতা। অভিজ্ঞতাটো বৰ ডাঙৰ বস্তু। বেজবৰুৱাৰ যিমানবিলাক এক্সপিৰিয়েঞ্চ আছিলে, অভিজ্ঞতা আছিলে, তেওঁ অসমৰ মানুহ হৈও বেংগলত আছিলে, উৰিষ্যাত আছিলে, একেবাৰে নেপাললৈকে কাঠৰ ব্যৱসায় কৰিছিলে, এই গোটেইবিলাক ঠাই ঘূৰি পকি বিভিন্ন মানুহৰ লগত
লগালগি হৈ তেওঁ যিবিলাক অভিজ্ঞতা লাভ কৰিছিল সেই অভিজ্ঞতা ফুটি উঠিছে তেওঁৰ গল্প উপন্যাস উপন্যাস একমাত্ৰ এখন ৰচনা কৰিছিলে, তথাপিও তেওঁ সমগ্ৰ সাহিত্যৰাজিৰ মাজেদি। ঠিক তেনেকৈ জ্যোতিপ্ৰসাদৰ বয়স কম হ'ব পাৰে, অৰ্থাৎ তেওঁ বেছিদিন জীয়াই নাথাকিব পাৰে, কিন্তু সেইখিনি সময়তে তেওঁ বাহিৰত গৈ যিবিলাক অভিজ্ঞতা লাভ কৰিছিল সেইবিলাকক ইয়াত সাহিত্যৰ মাজত ৰূপ দিছিলে। বিষ্ণুপ্ৰসাদে সংগ্ৰামশীল জীৱনত তেওঁ বহুতো অভিজ্ঞতা লাভ কৰিছিল। ভূপেন হাজৰিকাই গোটেই দিহিঙীয়া দিপাঙে ঘূৰি ফুৰি বিচিত্ৰ অভিজ্ঞতা লাভ কৰিছিলে। সেই অভিজ্ঞতাৰ তুলনাত কিন্তু সমান্তৰালভাৱে সমসাময়িক বহুতো সাহিত্যিকৰ সিমান অভিজ্ঞতা আহৰণ কৰিব পৰা নাছিলে, আৰু সেইকাৰণে তেওঁলোকৰ সাহিত্যত আমি জীৱনৰ সেই গভীৰতাটো বিচাৰি নাপাওঁ।